নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই কঁঠালৰ তৰকাৰী। এই কঁঠালৰ তৰকাৰী মই কেনেকৈ বনাম আপোনালোকক সকলোখিনি দেখুৱাম আৰু এই কঁঠালৰ তৰকাৰী মই যেনেকৈ বনাইছোঁ আপোনালোকেও ঠিক তেনেকৈ বনাই ঘৰত খাব আৰু খাই যদি ভাল লাগে মোক এটা কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক কৰিব। লগৰ সকলোৰে লগত মোৰ এই ৰেচিপিটো শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ পৰা নতুন নতুন ৰেচিপিবিলাক আপোনালোকে পাই থাকে। মই ইয়াত গেছৰ ওপৰত এটা চচপেন বহাই লৈছোঁ। চচপেনত মই পানী দিছোঁ। পানীত মই এতিয়া নিমখ দিম 1 চামুচ, হালধি দিছোঁ, আৰু মই পানীৰ লগত অকণমান আদা দি দিছোঁ। এতিয়া মই এই কঁঠালখিনি ইয়াত এতিয়া দি মই সিজাই ল'ম। এতিয়া মই এনেকৈ গোটেই কঁঠালখিনি মই দি লৈছোঁ আৰু এইখিনি মই এতিয়া গোটেইখিনি ধুনীয়াকৈ সিজাই ল'ম। তাৰপিছত মই আপোনালোকক কেনেকৈ ৰেচিপিটো বনাওঁ সকলোখিনি দেখুৱাম। কঁঠালখিনি সিজাইছিলোঁ যে সিজাওঁতে মই দেখুৱালোঁ, কিন্তু নমোৱা মই নেদেখালোঁ। মই সিজোৱাৰ পিছত নমাই ল'লোঁ। কেৰাহী মোৰ গৰম হৈ গৈছে। মই ইয়াত মিঠাতেল ব্যৱহাৰ কৰিম। মই মিঠাতেল দি লৈছোঁ। ইয়াত তেল মোৰ এতিয়া গৰম হৈ গৈছে। মই এতিয়া গেছটো বন্ধ কৰি দিম আৰু এই গেছ বন্ধ কৰি মই তেলত এইখিনি দি মই ভাজি ল'ম। এইখিনি মই এটা ধুনীয়া কালাৰ আহালে কঁঠালখিনি ভাজি ল'ম। এইফালে আমাৰ নাতিনীয়ে আহিছে মোৰ ৰেচিপি চাবৰ কাৰণে। তাইও আহিছে আলিপুৰৰ পৰা। তাই ইফালে আহি চাই আছে মই কি কৰিছোঁ কি কৰা নাই। তুমি খাবা নেকি? খাবা? এই গীত খাবা? নোখোৱা নোখোৱা নোখোৱা, তুমি কঁঠালৰ তৰকাৰী নোখোৱা। এতিয়া মই এই কঁঠালখিনি ভজা হৈ গ'ল। মই এতিয়া এইখিনি নমাই ল'ম। এতিয়া মই কঁঠালখিনি এয়া তেলৰ পৰা নমাই ল'লোঁ। দেখাত ধুনীয়া মাংস নিচিনা হৈছে। এই তেলতে মই অকণমান ঘিউ ব্যৱহাৰ কৰিম। ঘিউ দিলে মানে কঁঠালৰ চব্জিখিনি খাবলৈ ভাল হয়। কঁঠালৰ তৰকাৰী 2টা তেজপাত দিম, অকণমান গোটা জিৰা দিম আৰু এইফালে মই চব মছলা লৈ লৈছোঁ। এইফালে এলাচি লৈছোঁ, দালচেনি লৈছোঁ, এইফালে লং আৰু এইফালে অকণমান গোলমৰিচ লৈ লৈছোঁ। এইখিনি মই ইয়াত দি দিম। শুকান জলকীয়া লৈছোঁ 4টা, এইকেইটাও দি দিম। নহৰু মই ৰুকিও দিয়া নাই আৰু পেষ্ট কৰি দিয়া নাই। মই গোটাই গোটাই দি দিম, কাটিও দিয়া নাই। এতিয়া মই পিঁয়াজকেইটা দি দিম। পিঁয়াজ মই সৰু সৰুকৈ কাটি লৈছোঁ। এই পিঁয়াজখিনি মই অকণমান মানে কালাৰ হোৱালৈ ৰাখিম, বেছি কালাৰ নকৰোঁ। এতিয়া মই ইয়াত 4টামান কেঁচা জলকীয়া দি দিছোঁ। ধনিয়া পাতৰ এই ঠাৰিকেইডাল মই ইয়াত দি দিছোঁ। মই বিলাহী লৈ লৈছিলোঁ 3টা, এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। বিলাহীকেইটাও মই ইয়াত এতিয়া দি দিম। আৰু আদা মই এনেকৈ ৰুকি লৈছোঁ, আদাখিনিও ইয়াত দি দিছোঁ। দি মই এতিয়া এইখিনি ভালদৰে লৰাই ল'ম যাতে মছলাৰ কেঁচা গোন্ধটো নোহোৱা হয়। এইফালে এতিয়া মই ইয়াত গোলমৰিচৰ গুড়া অকণমান দি দিছোঁ। ধনিয়া পাউডাৰ দিছোঁ 1 চামুচ। মছলাখিনি এতিয়া এটা বঢ়িয়া চেণ্ট আহিছে। কালাৰৰ কাৰণে মই অকণমান জলকীয়া গুড়ি দি আছোঁ।
আৰু হালধি দিছোঁ 1 চামুচ। এতিয়া দি মই এইখিনি ভালদৰে লৰাই মই ইয়াত পানী দি অকণমান সময় ঢাকি থৈ দিম মছলাখিনি। এইখিনি মই এতিয়া অকণমান সময় ধুনীয়াকৈ সিজাম। এইফালে মোৰ এয়া মছলা হৈ আছে। মই ইয়াত এতিয়া মিট মছলা ব্যৱহাৰ কৰি মই মিট মছলা দি দিছোঁ 1 চামুচ। আৰু এইফালে মই মেথি পাত লৈ লৈছোঁ। মেথি পাতখিনি মই ইয়াত এতিয়া দি দিম। এতিয়া মই ইয়াত নিমখ দিয়া নাছিলোঁ, এতিয়া মই নিমখ দিম। নিমখ আপোনালোকে সোৱাদ অনুযায়ী ব্যৱহাৰ কৰিব। আগে মই কঁঠালখিনি সিজাওঁতে নিমখ দিছিলোঁ, সেইকাৰণে মই এতিয়া কমাই দিছোঁ। আৰু মই অকণমান ইয়াত চেনি দিম। চেনি দিলে মানে কঁঠালৰ চব্জিখিনি মানে খাবলৈ সোৱাদ হয়, কঁঠালৰ তৰকাৰী। এইখিনি মোৰ এনেকৈ হৈ গ'ল মছলাখিনি ভজা। মই এতিয়া ইয়াত এই কঁঠালখিনি দি দিম। মই এইখিনি ভালদৰে লৰাই দিম। ইয়াত অকণমান পানী দিম। মই বেছি পানী নকৰোঁ, অকণমান মানে গ্ৰেভি নিচিনা বনাম বস্তুখিনি, যাতে খাই মাংস নিচিনা লাগে। এয়া এটা ধুনীয়া কালাৰ হৈছে চব্জিখিনি। মই ইয়াত এতিয়া অকণমান গৰম মছলা ব্যৱহাৰ কৰিম। গৰম মছলা দি দিম মই ইয়াত। এতিয়া মোৰ এই কঁঠালৰ চব্জিখিনি বনোৱা হৈ গ'ল। মই এতিয়া ইয়াত অকণমান ধনিয়া পাত দি দিছোঁ। এতিয়া মই এইখিনি নমাই দিম। চব্জিখিনিতো মই বনাই নমাই ল'লোঁ। নমাই মই আপোনালোকক এনেকৈ দেখুৱালোঁ। এনেকৈ আপোনালোকেও ঘৰত বনাই খাব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।